নলবাৰীত এবাৰ বেগমজানৰ বিৰুদ্ধে সদৰ থানাৰ সন্মুখত প্ৰতিবাদ বজৰং দলৰ। ধাৰাবাহিক বেগমজানৰ বিৰুদ্ধে নলবাৰীত আজি বিশ্ব হিন্দু পৰিষদ বজৰং দলৰ শতাধিক কৰ্মীয়ে জিলা সদৰ থানাৰ সন্মুখত এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। জিলাখনৰ গৰ্ডন খেলপথাৰৰ পৰা এক সমদলেৰে আজি বিশ্ব হিন্দু পৰিষদৰ বজৰং দলৰ শতাধিক পুৰুষ কৰ্মীয়ে মহিলা কৰ্মীসকলে ৰেঙনি টিভিত সম্প্ৰচাৰিত হৈ থকা বেগমজান ধাৰাবাহিকখনৰ বন্ধৰ প্ৰতিবাদত নলবাৰী জিলা সদৰ থানাৰ সন্মুখত এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। উক্ত কৰ্মীসকলে সদৰ থানাৰ সন্মুখত বিভিন্ন শ্লোগান দিয়াৰ লগতে বেগমজানৰ বিভিন্ন পোষ্টাৰ দাহন কৰে। আৰু এই সন্দৰ্ভত বজৰং দলৰ কৰ্মীয়ে কয় যে ৰেঙনি টিভিয়ে লাভ জেহাদৰ বাবে হিন্দু ধৰ্মৰ ছোৱালীসকলক উচতাইছে, হিন্দুত্বক লৈ ব্যৱসায় কৰিবলৈ দিয়া নহ'ব, ভৱিষ্যতে যাতে বেগমজানৰ দৰে ধাৰাবাহিক কোনোৱে নিৰ্মাণ নকৰে তাৰ বাবে বিশ্ব হিন্দু পৰিষদ বজৰং দল নলবাৰী জিলা সমিতিয়ে সকীয়াই দিয়ে। লগতে নলবাৰীৰ সন্তান সীমান্ত শেখৰৰ লগতে তেওঁৰ পত্নীক নলবাৰীত প্ৰৱেশ কৰিবলৈ নিদিয়ে বুলি হুংকাৰ প্ৰদান কৰে। ইপিনে বেগমজান বন্ধৰ দাবীত আজি বজৰং দলে নলবাৰী উপায়ুক্তক এখন স্মাৰক পত্ৰ প্ৰদান কৰাৰ লগতে নলবাৰী সদৰ থানাত বেগমজানৰ বিৰুদ্ধে এটি গোচৰ ৰুজু কৰে। য'ত হিন্দুক লৈ ব্যৱহাৰ কৰে আমাৰ ৰেঙনি টিভিটো, সেইটোত এখন বৰ্তমান ধাৰাবাহিক চিৰিয়েল দি আছে লাভ জাহাজ, য'ত আমাৰ হিন্দু ছোৱালীখিনিক উচতনি দিছে লাভ জাহাজৰ কাৰণে, যাতে সেই ৰেঙনি টিভি লাভ জাহাজ বন্ধ কৰে, আমি তাৰে বেগমজান বন্ধ কৰে। সেইকাৰণে আমি আজি বজৰং দলে আমি নলবাৰী জিলাত তীব্ৰ প্ৰতিবাদ সৃষ্টি কৰিছোঁ। যদি তাহাঁতলে অতহঁতলে বন্ধ নকৰে, এই প্ৰতিবাদকৈ আমি তীব্ৰতৰ হ'লে আমি উত্তীৰ্ণ হ'ম। আমি আৰু আগতে উত্তীৰ্ণ হ'ম। বৰ্তমান আমি ডিচি বাইদেউক মেমৰণ্ডম দি আহিছোঁ, এই ক্ষেত্ৰত আমাৰ ৰেঙনি টিভিৰ প্ৰণৱ বৰুৱা আৰু প্ৰণৱ মহন্ত আৰু ৰেঙনি টিভিৰ ওপৰত আমি এজাহাৰ দাখিল কৰিম, যাতে তেখেতসকলে অতি শীঘ্ৰে ৰেঙনি টিভিত চলি থকা ধাৰাবাহিক চিলখন বেগমজান বন্ধ কৰে। আমাৰ কোনো আমাৰ দাবী নহয়, আমাৰ সিদ্ধান্ত আমি বন্ধ কৰিব। নাজানে নেকি বৰ্তমান হিন্দুৰ অৱস্থা কি হৈ আছে, কিমান ছোৱালী লাভ জাহাজত পৰি আমাৰ ভাই ভনী আজি মৃত্যুৰ লগত যুঁজি থকা বুলি কোনো ভুল নহয়। ত ইয়াৰ পিছতো এই ৰাঙনি টিভিত এই যিখন চিৰিয়েল, যিখন ধাৰাবাহিক বেগমজান, সেইখনে লাভ জাহাজক উচতনি দিব আৰু আমি বিশ্ব হিন্দু পৰিষদ বজৰং দলে কোনো কথা ভাবি নিদিওঁ। আমাৰ সিদ্ধান্ত আমি এইখন বন্ধ কৰিমেই, বন্ধ নহ'লে আমি গঢ়ি তুলিম। ইয়াত হিন্দুৰ মতে কাম হ'ব লাগিব, পাকিস্তানৰ ছাত্ৰ আছে, ইয়াত কোনো লাভ জাহাজ দিছে ইয়াত বন্ধ কৰা নহ'ব, বন্ধ কৰা হ'ব। গতিকে সকলো ৰাইজক আমি আদৰ অনুৰোধ জনাইছো যাতে সকলো ৰাইজ ওলাই আহি এই চিৰিয়েলখন বন্ধ কৰে, পৱন মহন্তৰ ওপৰত যাতে কে জয় ফাঁচি হয় আমি ৰাইজক অনুৰোধ জনাইছো যাতে এই চিৰিয়েলখন বন্ধ হয়। সীমন্ত শেখরক আমি বহিষ্কার করেছো, বিশেষ মণি কঙ্কনা এনেকুৱা প্ৰীতি কঙ্কনা আমি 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 ভাবামতে বাংলাদেশৰ পৰচালনাত কৰিছে স্পষ্ট কথা, কোনো কাৰণত হিন্দুত্বক লৈ আমি কাকো ব্যৱহাৰ কৰাৰ সুবিধা নিদিওঁ। আমি ভৱিষ্যত ইয়াতকৈ বেছি জংগী আন্দোলন কৰিম, আমাৰ সিদ্ধান্ত কঠোৰ হ'ব। এই চিৰিয়েলখন যদি বন্ধ নহয় আমি নলবাৰীৰ মজিয়াৰ পৰাই বিশ্ব হিন্দু পৰিষদ বজৰং আমি সকীয়াই দিলো আৰু ভৱিষ্যতে প্ৰত্যেকজন পৰিচালকক কলো তেওঁলোকে যাতে তেওঁলোকে কোনো যাতে চিৰিয়েল নিৰ্মাণ নকৰে, চিনেমা নিৰ্মাণ নকৰে। জয় শ্ৰীৰাম। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, প্ৰাইম নৰ্থ ইষ্ট।